নমস্কাৰ, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ দশম শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীলৈকে আদৰ সম্ভাষণ জনাই মই তোমালোকৰ আজিৰ ক্লাছটি মুকলি কৰিছোঁ। আজি তোমালোকৰ লগত মই তোমালোকৰ অনুশীলনী 6.3ৰ 12 নম্বৰ প্ৰশ্নটি আলোচনা কৰিব ওলাইছোঁ। তোমালোকৰ সুবিধাৰ্থে মই প্ৰশ্নটি বোৰ্ডত লিখি ৰাখিছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চাবা, এ বি চি ত্ৰিভুজৰ দুটা বাহু এ বি আৰু বি চি আৰু মধ্যমা এ ডিৰ লগত পি কিউ আৰ ত্ৰিভুজৰ দুটা ক্ৰমে দুটা বাহু পি কিউ আৰু কিউ আৰ আৰু মধ্যমা পি এম সমানুপাতিক। তলৰ চিত্ৰ 6.41 ছবি এটা দিছে, দেখুওৱা যে ডেল্টা এ বি চি সদৃশ ডেল্টা পি কিউ আৰ। আমি ডেল্টা ত্ৰিভুজ এ বি চিক ত্ৰিভুজ পি কিউ আৰৰ সৈতে আমি সদৃশ বুলি প্ৰমাণ কৰিব লাগে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি ত্ৰিভুজৰ সাদৃশ্যতাৰ ধৰ্মবিলাক আগতে আলোচনা কৰি আহিছোঁ আৰু এতিয়া সেইবিলাকে আমি এপ্লাই কৰিম। তোমালোকে পাইছিলা বাহু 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 এছ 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 বাহু কোণ বাহু, তাৰপিছত পাইছিলা এংগল এংগল সাদৃশ্য চৰ্ত। গতিকে তাৰ ভিতৰত কোনোবা এটা আমি খটুৱাই আমি ডেল্টা এটা আমি কি কৰিম, সদৃশ কৰিম। সেইখিনিয়ে কাম, বেলেগ কাম নাই আৰু। গতিকে প্ৰথমতে আমাক যিটো চিত্ৰ দিছে চিত্ৰটোৰ সৈতে আমি প্ৰশ্নটো পুনৰ একবাৰ আলোচনা কৰি লওঁ। আমি প্ৰশ্নটো যদি ভালদৰে আয়ত্ত কৰি ল'ব পাৰোঁ, সমস্যাটো যদি ভালদৰে বুজি ল'ব পাৰোঁ, তেতিয়াহ'লে আমি যিকোনো প্ৰকাৰে এইটো আমি কি কৰিব পাৰিম, ছল্ভ কৰিব পাৰিম। এতিয়া মই আমাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে কিতাপখন উলিয়াই লোৱা, পেজ নাম্বাৰ 178 চিত্ৰ 6.41 চাবা দেই। দুটা ছবি দিয়া আছে ইয়াতে, এটাৰ নাম দিয়া আছে ডেল্টা এ বি চি, এইটোৰ নাম ঠিক আছে, মই ছবিটো বাৰু ইয়াতে আঁকি দিছো, এইটোৰ নাম ডেল্টা এ বি চি। আন এটা ডেল্টা দিয়া আছে পি কিউ আৰ, আন এটা দিয়া আছে পি কিউ আৰ, ইয়াত মধ্যমা দিয়া আছে এ ডি, এডালৰ নাম কি এ ডি, আৰু ইয়াত মধ্যমা দিয়া আছে পি এম, ত্ৰিভুজ এ বি চি, এইটো ত্ৰিভুজ এ বি চি আৰু এটা ত্ৰিভুজ কি বুলি কৈছে পি কিউ আৰ, এইটো এটা ত্ৰিভুজ এ বি চি আৰু পি কিউ আৰ ত্ৰিভুজৰ দুটা বাহু এ বি আৰু বি চি, এ বি কোনডাল, এইডাল এ বি আৰু বি চি এই দীঘলডাল এ বি আৰু বি চি আৰু মধ্যমা এ ডি, এইডাল মধ্যমা এ ডি লগত পি কিউ আৰ ত্ৰিভুজৰ দুটা বাহু পি কিউ, চাবা এ বিৰ লগত পি কিউ, এইডাল এ বি এ বিৰ লগত পি কিউ আৰু বি চি বি চিৰ লগত কিউ আৰ, এইডাল বি চি মানে এইডাল বি চি বি চিৰ লগত এইডাল কিউ আৰ, বি চিৰ লগত কিউ আৰ আৰু এই এ ডি মধ্যমা, এ ডি মধ্যমাৰ লগত পি এম যিডাল মধ্যমা, পি এমডাল মধ্যমা সমানুপাতিক বুলি কৈছে। ইয়াত কি বুলি কৈছে,
প্রশ্নটা দিছে কি সমানুপাতিক গড়িকে মই এটা প্রমাণ করিব লাগে যে কি এ বি সি এ বি সি এই ডাঙৰ ডেল্টাটো পি কিউ আর পি কিউ আর এই ডাঙৰ ডেল্টাটো হইতে অদৃশ বুলি প্রমাণ করিব লাগে নহয় জানো ডেল্টা এ বি সি অদৃশ ডেল্টা পি কিউ আর পি কিউ আর গড়িকে আমি এটা কি রে প্রমাণ করিম তোমালোকে সবা এতিয়া মই বিশেষ সূত্রটো কৰ পৰা লিখিব পাৰো প্ৰশ্নটো পৰা লিখিব পাৰো নহয় জানো কি ৰে লিখিম চাবা বিশেষ সূত্ৰ दिया से एबीसी त्रिभुज दुटा बाहु एबी और बीसी और मध्यमा এডি এটা মধ্যমা এডি লগত পি কিউ আর ত্রিভুজর ক্রমে দুটা বাহু পি কিউ আর কিউ আর আর এই মধ্যমা পি এম কি বলে কেছে সমানুপাতিক এইখানে লিখব না লাগে এটা মানে বিশেষ সূত্রটা কোর পর লিখেছো প্রশ্নটো পর লিখেছো দেখুৱা যায় বুলি কৈছে নহয় তোমালোকে কি বুলি লিখিবা দেখুৱাব লাগে যে বা এইটো প্ৰমাণ কৰিব লাগে যে বুলি কেলে ভাল হ'ব আমাৰ মাতি প্ৰমাণ করিব লাগে যে ডেল্টা এ বি সি সদৃশ ডেল্টা পি কিউ আর এতিয়া মই প্রশ্নটো বুঝি পালো আর আমাক ছবিটো দিয়া আছে আমি ছবিটোও পালো এ বি সি ডেল্টা এ বি সি পি কিউ আর ডেল্টা পি কিউ আর এ বিৰ লগত পি কিউ সমানুপাতিক বিসি লগত কিউ আর সমানুপাতিক আর এ ডি মধ্যমার লগত পি এম মধ্যমা কি সমানুপাতিক এতিয়া মই কি লিখিব পাৰিম প্রমাণ লিখা এ বি ডিভাইডেড বাই কি পি কিউ আকৌ এডাল বি সি বি সি ডিভাইডেড বাই কি হ'ব কিউ আৰ ইজ ইকুৱেল টু মধ্যমা এ ডি ডিভাইডেড বাই মধ্যমা এম এ ডি ডিভাইডেড বাই পি এম এইখিনি দিয়া আছে এতিয়া মই কি লিখিব পাৰোঁ এবি বাই পি কিউ বি সি বাই কিউ আর আর এ ডি বাই পি এম দিস ইমপ্লাইজ এ বি ডিভাইডেড বাই পি কিউ এটা ঠিক আছে এটা চোৱা এইটো ওপৰতটো হৈছে লব তলতটো হৈছে হৰ এতিয়া মই লব আৰু হৰত এটা হাফ এটা পূৰণ কৰিম হাফ অফ বি সি হাফ অফ কিউ আর আর লাস্টর অনুপাতটা একে থাকিব এ ডি ডিভাইডেড বাই
pm মই এই দ্বিতীয় অনুপাত মাজৰ অনুপাতটো লগত হাফ এটা কি কৰিলো পূৰণ কৰি দিলো তোমালোকে জানা নহয় তলৰ ওপৰে একে ৰাখি পূৰণ কৰি দিলে তাৰ কোনো মানটো সলনি নহয় মই যদি চাওঁ আকৌ হাফ হাফ কাটাকাটি যায় গৈ কিনে থাকিব পাৰো ab divided by pq এটা মই কিয় বা হাফ কৰি দিওঁ হাফটো বা কিয় পূৰণ কৰি দিলো তোমালোকে চোৱা হাফ অফ bc হাফ অফ bc এই যেটো ad আমাক কি বুলি কৈছে মধ্যমা বুলি কৈছে গতিকে ত্ৰিভুজৰ মধ্যমাই এই বাহুটোক কি কৰে 50-50 কৰে মানে সমানে দুভাগ কৰে গতিকে মই হাফ অফ bc হাফ অফ bc মানে মই কি বুলি লিখিব পাৰো bd বুলি লিখিব পাৰো হাফ অফ bc মানে bd বুলি লিখিব পাৰো ঠিক তেনেকৈ হাফ অফ qr ইয়াৰে চোৱা হাফ অফ qr মানে মই কি বুলি লিখিব পাৰো qm বুলি লিখিব পাৰো মানে qm is equal to ad divided by pm এতেকে মই কি পালো হাফ অফ bc মানে কি লিখিলো bd আৰু হাফ অফ qr মানে মই কি লিখিলো qm হাফ অফ qr মানে মই লিখিলো কি qm এটা কি ডেল্টা abd abd এই ডেল্টাটো আৰু ডেল্টা pqm এই ডেল্টাটো লগত কি হ'ল সদৃশ কি শর্ত মতে বাহু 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 শর্ত মতে বাহু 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 শর্ত মতে এই দুটা ডেল্টা সদৃশ হল কি ডেল্টা দুটার নাম কি এটা হল ডেল্টা এ বি ডি এ বি ডি সদৃশ ডেল্টা পি কিউ এম পি কিউ এম কি শর্ত মতে ত্ৰিভুজৰ সদৃশতাৰ এচ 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 চৰ্ত মতে ত্ৰিভুজৰ সদৃশতাৰ এচ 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 চৰ্ত মতে মই কি লিখিলো ডেল্টা এ বি ডি সদৃশ ডেল্টা পি ইউ এম এতিয়া সদৃশ ত্ৰিভুজৰ অনুৰূপ কোণবিলাক কি হয় পৰস্পৰে সমান হয় গতিকে মই এতিয়া লিখিম কি angle ABD is equal to angle PQM. Take this is plus video para angle ABD. Kunto A. Angle ABD is equal to angle PQM. A. Is equal to angle PQM. কারণ তো কি কারণটো হল সদৃশ ত্ৰিভুজৰ অনুৰূপ সদৃশ ত্ৰিভুজৰ অনুৰূপ কোণ সদৃশ ত্ৰিভুজৰ অনুৰূপ কোণবিলাক সদায় কি হয় সমান হয় এতিয়া চাবা এতিয়া মই কি লিখিব পাৰো এ বি ডি মই যদি ডিত নৰখি ডাইৰেক্ট মই চিলে গুচি যাওঁ তেতিয়া এংগলটো কিবা সৰু বা ডাঙৰ হ'ব নেকি নহয় গতিকে মই এ বি ডিত নৰখি মই চিলে যদি গুচি যাওঁ তেতিয়া কি হ'ব দিছ ইমপ্লাইজ এংগল এ বি ডিত নৰখি মই ক'লৈ গুচি যাওঁ চিলে গুচি যাওঁ ইজ ইকুৱেল টু পি
কিউ এমত নৰখি মই এংগল পি কিউ আৰ লৈকে গুচি গলো এইটো ইকুৱেশ্যন নম্বৰ ওৱান বুলি দিয়া আমি আগতে এক নম্বৰ সমীকৰণ দিছিলো নেকি টু দিয়া এইটো ক'ৰ পৰা দিয়া আছে এতেকে মই কি লিখিব পাৰোঁ বাহু কোণ বাহু এংগল চাইড এংগল চাইড এতেকে বাহু কোণ বাহু চৰ্তমতে মই কি লিখিব পাৰোঁ তেকে ত্ৰিভুজৰ সাদৃশ্যতাৰ এছ এ এছ চৰ্তমতে ডেল্টা এ বি চি সদৃশ ডেল্টা পি কিউ আৰ এতিয়া চোৱাচোন আমি আমাৰ লক্ষ্যত উপনীত হ'লো নেকি আমাক কি দিছিলে প্ৰশ্নটোত প্ৰমাণ কৰা যে ডেল্টা এ বি এ বি চি সদৃশ ডেল্টা পি কিউ আৰ এ বি চি সদৃশ ডেল্টা পি কিউ আৰ প্ৰমাণিত ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি প্ৰশ্নটোৰ সৈতে আমি প্ৰথমতে ছবিটো মিলাই চালোঁ যিটো মানে আমাক ফিগাৰ দিয়া আছে ফিগাৰটো আমি মিলাই চালোঁ তাৰপিছত আমি গম পালোঁ কি প্ৰমাণ কৰিব লাগে তাৰপিছত আমি গম পালোঁ কি চৰ্ত এপ্লাই কৰিব লাগে গতিকে আমি ত্ৰিভুজৰ সাদৃশ্যতাৰ ত্ৰিভুজৰ সাদৃশ্যতাৰ এছ এ এছ চৰ্তমতে আমি কি কৰিলোঁ ডেল্টা এ বি চি সদৃশ ডেল্টা পি কিউ আৰ বুলি প্ৰমাণ কৰিলোঁ আৰু আমি আমাৰ লক্ষ্যত উপনীত হ'লোঁ ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আৰু ভিডিঅ'টো দীঘলীয়া নকৰোঁ তোমালোকলৈ মৰম চেনেহ জনাই মই ক্লাছ ইমানতে সামৰিছোঁ ধন্যবাদ